ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ পিছত এবাৰ পোহৰলৈ আহিছে গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰাবাসৰ ৰেগিং কাণ্ড। গুৱাহাটী বিশ্ববিদ্যালয়ৰ ছাত্ৰাবাসৰ এগৰাকী ছাত্ৰ ৰেগিঙৰ বশৱৰ্তী হৈ চিকিৎসাধীন হ'বলগীয়া হোৱাৰ এক ভয়ানক তথ্য পোহৰলৈ আহিছে। নগৰবেৰাৰ প্ৰতিবেশী সূতাৰপাৰা ভেৰভেৰী ভূঞাপাৰাত হজৰত আলী নামৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ RCC-3ৰ ছাত্ৰজনে সম্প্ৰতি এখন কাণেৰে নুশুনে। ছাত্ৰাবাসৰ ছিনিয়ৰ ছাত্ৰই কাণত উপৰ্যুপৰি প্ৰসাৰৰ বাবেই নুশুনা হ'ল কাণেৰে। বিগত 3 মাহৰে পৰা গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ থাকি সৰ্বশ্ৰান্ত হৈছে ছাত্ৰজনৰ দুখীয়া পৰিয়ালটো। সম্প্ৰতি কিছু সুস্থ হৈ নিজ গৃহত উপস্থিত হোৱা ছাত্ৰজনক লৈ অতিকে চিন্তিত দৰিদ্ৰ কৃষক পৰিয়ালটো। উল্লেখযোগ্য যে ছাত্ৰাবাসৰ কৌশিক দেৱনাথ নামৰ এজন অগ্ৰজ ছাত্ৰই কৰা প্ৰসাৰত ছাত্ৰজনৰ এই কাণৰ সমস্যা হোৱা আৰু এই তথ্য সদৰি নকৰিবলৈ ফোনত বিভিন্ন ভাবুকি দিয়াৰ কথাও নিজ মুখে উল্লেখ কৰে ভুক্তভোগী ছাত্ৰ হজৰত আলীয়ে। শিৱৰাতে যিনে আমাক ভাং খুৱাইছিল মানে মোৰ ৰুমমেটে, সেইটো ঘটনা হৈ যোৱাৰ পিছত মই মানে ছাৰহঁতে কৈছোঁ সেইখিনি হস্পিটেলত থৈ মেনেজ কৰি যাবা। তাৰপিছত মই জুনিয়ৰ অৱস্থাত এনেকৈ 1 বছৰ পাৰ কৰিলোঁ। পাৰ কৰাৰ পিছত ছিনিয়ৰ হোৱাৰ পিছত এদিনা ৰাতি মানে দাদা এটা সত্যজিৎ নামৰ দাদা কথা কৈ বেলেগ দাদা এটা মানে নাম ধৰি কয় মই অমুক ফোন কৰিছোঁ মই ৰুমত যা। মই ৰুমত গ'লোঁ, নাই সেই দাদা ৰুমত নাই। তাৰপিছত কৈ দাদা আপুনি ফোন কৰে, তাৰপিছত মই শুনা পাওঁ যে কাৰ্তিক নামৰ দাদা এটা মই শুনিছোঁ, সি মানে ফোন কৰি কয় যে তলত যায় সেই দাদা নাই, বেলেগ ৰুমত থাকে, পানী আনিব কয়। মই কৈছোঁ আপোনাৰ ৰুমত আহিছোঁ, নাই। তাৰপিছত সেই কাৰ্তিক দা যিটো আছিল সেইটো এছামিজ ডিপাৰ্টমেণ্ট আছিল, সি মানে মোক কি কৈছে ৰুমত যায় বাহিৰৰ পৰা জুই দিয়ে, তাৰপিছত ৰুমৰ দৰ্জা বাহিৰৰ পৰা লগ কৰি দিয়ে, এনেকুৱা ঘটনা বহুত কৰিছে। তাৰপিছত মই কৈছোঁ আপুনি সি মোৰ লগত এনেকুৱা কৰে, তে সেইটো কয় মই ধেমালি কৰি ভাল পাওঁ, তে তুই ধেমালি হিচাপে যাবি। তাৰপিছত এদিনা বাথৰুমত গ'লোঁ, বাহিৰৰ পৰা লগ কৰিছে, মই 1 ঘণ্টা সময় চিঞৰ বাখৰ কৰিছে। তাৰপিছত নতুন জুনিয়ৰ আহিছে, তেতিয়া নতুন জুনিয়ৰ খুলি দিলে। তাৰপিছত সেইখিনি হৈ যোৱাৰ পিছত মানে এদিনা তলৰ উইঞ্চৰ দাদা এটা ক'লে যে অই তহঁতে গ্ৰীণ ভেলীত সদায় সদায় গ্ৰীণ ভেলীৰ পৰা কমপ্লেইন আহে, তহঁতে কি আছে জুনিয়ৰ লগত এনেকুৱা অত্যাচাৰ কৰা। তেতিয়া মই জুনিয়ৰ তেতিয়া মানে তলৰবিলাকে ওপৰৰবিলাকৰ লগত কাজিয়া কৰি মানে মোৰ কথাটো ধৰিলে। ধৰাৰ পিছত মাজত কেইদিন কমিল, কমাৰ পিছত মানে সেই দাদা হস্পিটেলৰ পৰা যোৱাৰ পিছত এই দাদা মানে টাৰ্গেট কৰি লৈছিল মানে যে মোক মাৰিব। ভুক্তভোগী হজৰত আলীয়ে বিশ্ববিদ্যালয়ৰ কৰ্তৃপক্ষৰ পৰা ন্যায় বিচাৰি বিমুখ হোৱাৰো গুৰুতৰ অভিযোগ। আনহাতে ছাত্ৰগৰাকীৰ পিতৃ ছায়েদ খা বৃত্তিত এগৰাকী খেতিয়ক, পুত্ৰক পঢ়ুৱাবলৈ নিজৰ খেতি মাটিকে বিক্ৰী কৰিলে 5 লাখকৈ টকাত। খেতি মাটি বিক্ৰী কৰি পুত্ৰক উচ্চ শিক্ষিত কৰিব খোজা পিতৃৰ সপোনতো আউল লগালে এই ৰেগিং কাণ্ডই। ভুক্তভোগী ছাত্ৰগৰাকীৰ লগতে পৰিয়ালটোৰ প্ৰতিজনেই এই কাণ্ডৰ ন্যায় আৰু ছাত্ৰগৰাকীৰ চিকিৎসাৰ দিহা কৰিবলৈ আৰু দোষীক চিনাক্ত কৰি শাস্তিৰ দিহা কৰিবলৈ চৰকাৰ প্ৰশাসনলৈ দাবী জনাইছে। তাৰপিছত অলপ চলপ আবাদ কৃষি বিজ্ঞান আমি যাতে আমাক এই যিমান টাকা আমাৰ খৰচা গেছে এই খৰচাৰ আমাৰ পইচাটো আমাক দিব লাগিব। নগৰবিৰাৰ পৰা আবুল হুছেইনৰ ৰিপৰ্ট, DB News।